তোর মার ইমান নিষ্ঠ নহয়ও, তোর সুখৰ কাৰণে মই সকলো কৰিব পাৰিম। তই তোর প্রেম পাবি, মই তোর হেঙাৰ হ'ব নোখোজো। পৰীৰ মাক দেউতাকে মোক মাতি পঠিয়াইছে। আজি হয়তো পৰী আৰু মোৰ বিয়াখন আনুষ্ঠানিকভাৱে ঠিক হ'ব। রণে পরীক বিয়া করবার আগতে মই নিবিড়ৰ বিয়া পাতিম। ভগবানৰ খেল চোৱাচোন পৰী, কিমান খাত প্ৰতিঘাতৰ মাজতো এতিয়া ভগবানেও অবশেষত আমাক এক কৰিবলৈ ওলাইছে। তোৰো বিয়া হ'ব আৰু পৰীৰ বিয়াৰ আগতেই এই বিয়া হ'ব। সেইদিনা যে প্ৰীতি আহিছিল তুমি হস্পিটেলত এডমিট হৈ থাকোঁতে, অঁ তাইক কোনে ক'লে তুমি যে হস্পিটেলত আছা? তুমি কোৱা না নেকি? নাইতো, মই নাই কোৱা। তেনেহ'লে কেনেকৈ গম পালে? মই ভাবিছিলোঁ তুমি কৈছা বুলি পাঞ্চালি। তুমি যদি কোৱা নাই, মই যদি কোৱা নাই, তেনেহ'লে কথাটো কোনে ক'লে? প্ৰীতি দাদা, তোৰ লগত মোৰ দৰকাৰী কথা আছে। কি কথা? মা আহিলি ৰণ, কি ক'লে পৰী মাক দেউতাকে? মা, সেইজনী মোৰ পৰি নহয়, মই যাক ভাল পাইছিলোঁ। ঘৰলৈ যোৱাৰ পৰা তাই মোক ভালদৰে এষাৰ মাত দিয়া নাই, মোৰ পৰা আঁতৰি আঁতৰি আছে। এনেকুৱা লাগিছে তাই মোৰ লগত বিয়া হ'বলৈ মন নাই। বাধ্যত পৰিহে হয় ভৰ দিছে। ৰচোন ৰণ, কথাবোৰ তেনেকৈ নেভাবিবি। তইচোন জানই তাই আগৰ কথাবোৰ পাহৰি গৈছে। এতিয়া তাই যিটো পৰিস্থিতিৰ মুখামুখি হৈছে তাই তোক এনেকুৱা ব্যৱহাৰ কৰাটো স্বাভাৱিক। এতিয়া তোৰ এটাই দায়িত্ব হ'ব, তাই যেতিয়া এইখন ঘৰলৈ আহিব তাইৰ মাজৰ পৰা আগৰ পৰিজনীক উলিয়াই আনা। হাঁহি ফূৰ্তি কৰা আগৰ পৰিজনীক উলিয়াই আনিব লাগিব আৰু সেয়া সম্ভৱ হ'ব একমাত্ৰ তোৰ মৰমৰ দ্বাৰাহে। তুমি ঠিকেই কৈছা মা, মই মোৰ পৰীক উভতাই আনিম। মই জানিছিলোঁৱেই এনেকুৱা কিবা এটা হ'ব বুলি, তথাপিও তোৰ মুখৰ সেই হাঁহিটো ঘূৰাই পাবলৈ মই পৰীক এইখন ঘৰত স্থান দিম। প্ৰীতি, মই কিবা সুধিছোঁ? নক কিয়, কেনেকৈ গম পালি মই হস্পিটেলত এডমিট হোৱাৰ কথাটো? মানে তই মোৰ পৰা কথাবোৰ লুকাইছ, সঁচা কথা ক। মই ক'ব নোৱাৰো। ক প্ৰীতি। মই ক'ব নোৱাৰো। তোক মোৰ শপত প্ৰীতি, ক কথাবোৰ কেনেকৈ জানো? কেনেকৈ গম পালি মই এডমিট হৈ থকা কথাটো? তই শুনিব নোৱাৰিবি দাদা, তই বহুত কষ্ট পাবি। তাৰমানে তই মোৰ শপতক অস্বীকাৰ কৰিবি?
কবিতি তই কব লাগিব। মোক এইবোৰ কথা মায়ে কৈছিল। মায়ে সকলো জানিছিল, আৰম্ভণিৰে পৰাই জানিছিল। মাথো নজনাৰ অভিনয়হে কৰি আছিল। মা, তুমি আহিলা যে মনটো এতিয়াহে ভাল লাগিছে। আমি সাকসেস হলো মা। নিবিড়ৰ মাকে মোক বুয়ারি কৰিব বিচাৰিছে। কি হল মা, ফোনত কথাটো কওঁতেও তুমি একো কোৱা নাই আৰু এতিয়াও একো কোৱা নাই। তোমাৰ ফূৰ্তি লগা নাইনে? মোৰ নিবিড়ৰ লগত বিয়া হ'ব। কোনে কৈছে তোক নিবিড়ৰ লগত তোৰ বিয়া হ'ব বুলি? কিয়, অৰ্চনা চক্ৰৱৰ্তীয়েতো বিচাৰিছিল। মাকে বিচাৰিলে নহ'ব নহয়। কিহৰ অভাৱ মোৰ ছোৱালীৰ গাত? ৰূপে গুণে সকলো সৰ্বগুণ সম্পন্ন মোৰ ছোৱালী, বিবাহিত পুৰুষ এজনৰ লগত মই তোক কিয় বিয়া দিম? তুমিয়ে চোন কৈছিলা, আৰু এতিয়াতো নিবিড়ৰ ডিভৰ্চো হ'ব। তাৰ মানে তুমি এইখন বিয়াক লৈ মান্তি নহয়? মই মান্তি নহওঁ। অৰ্চনা চক্ৰৱৰ্তীয়ে মোক মান্তি কৰাব লাগিব। মা, তুমিও যে ভয় খাই গৈছিল। যদি তোমালোকে ভাবিছা যে মই ৰণৰ লগত সুখী হৈ থাকিব পাৰিম, তেনেহ'লে মই সুখী হ'ম দেউতা। মই বিশ্বাসেই কৰিব পৰা নাই, মায়ে মোৰ বেমাৰৰ কথা জানিও মোৰ বিয়াৰ কথা কেনেকৈ ভাবিব পাৰিলে? ডিভৰ্চৰ কামবোৰ সোনকালে আগবঢ়োৱা। মই এই বন্ধনৰ পৰা সোনকালে মুক্ত হ'ব বিচাৰোঁ। বৰিয়ে যদি মোক ত্যাগ কৰি ৰণৰ লগত বিয়াত বহিব পাৰে, মই কিয় নোৱাৰো? ময়ো সাজু আছো আকৌ বিয়াত বহিবৰ কাৰণে। তনয়াৰ চকুলে চাই মই বুজিছো তাইৰ মনত এতিয়াও নিবিড় আছে। নাই নাই, মই মোৰ ছোৱালীক তোৰ ল'ৰাৰ লগত বিয়া নিদিওঁ। নিবিড়, তুমি তাক বাৰে বাৰে কিয় লগ কৰি থাকিব লাগে? মোৰ মতে আমি তাৰ পৰা আঁতৰি থকাটোৱে ভাল। তোমাৰ হৈছে কি পৰি? আজি হঠাৎ কিয় তোমাৰ মোৰ ওপৰ ইমান প্ৰশ্ন? চোৱা নিবিড়, আমি ৰণক পাহৰি যোৱাটোৱে উচিত। মইতো পাহৰিব বিচাৰোঁ, কিন্তু কি কৰিবা, লগটো কৰিব লাগিব ৰণক। সি বিচাৰিছে যিহেতু, ভয় লাগে নহয়? এবাৰতো সি ছ'চিয়েল মিডিয়াত ফটোটো আপলোড কৰিছে, আকৌ বা নতুন কি কৰে? মইতো নাজানো তোমালোক দুজনে আৰু বা কি কি কাণ্ড কৰি হৈছা।
দেউতা। কোৱা মাজনী। মই জানো দেউতা, তোমালোকৰ মাত্ৰ এটাই চিন্তা ন, মোৰ সুখ। চিন্তা নকৰিবা দেউতা, যদি তোমালোকে ভাবিছা যে মই ৰণৰ লগত সুখী হৈ থাকিব পাৰিম, তেনেহ'লে মই সুখী হ'ম দেউতা। আৰু ৰণেও যিহেতু মোক আঁকোৱালি ল'ব বিচাৰিছে, গতিকে সেয়া নিশ্চয় তাৰ মোৰ প্ৰতি থকা ভাল পোৱাই হ'ব। গতিকে মই সুখী হ'ম, মোৰ জীৱন সুখৰ হ'ব দেউতা। মাথো তোমালোকে এনেকৈ চিন্তা কৰি নাথাকিবা। মোৰ বিশ্বাস আছে মাজনী, তোমাৰ ওপৰত, ৰণৰ ওপৰত। ডিভৰ্চৰ কামবোৰ সোনকালে আগবঢ়োৱা। মই এই বন্ধনৰ পৰা সোনকালে মুক্ত হ'ব বিচাৰোঁ। মই বিশ্বাসেই কৰিব পৰা নাই, মায়ে মোৰ বেমাৰৰ কথা জানিও মোৰ বিয়াৰ কথা কেনেকৈ ভাবিব পাৰিলে। মাৰ এটাই উদ্দেশ্য আছিল তোৰ বংশ আগুৱাই যোৱা। বিচাৰিছিল তই আমাৰ মাজত নাথাকিলেও তোৰ অংশ এটা যাতে থাকি যায়। গায়ত্ৰী, মই অতীতত কৰা ভুলৰ সংশোধন কৰিব বিচাৰিছোঁ। আৰু তনয়াৰ চকুলৈ চাই মই বুজিছোঁ তাইৰ মনত এতিয়াও নিবিড় আছে। নাই নাই, মই মোৰ ছোৱালীক তোৰ ল'ৰাৰ লগত বিয়া নিদিওঁ। চা গায়ত্ৰী, ডিভৰ্চৰ পেপাৰবোৰ ৰেডি হৈছে, কিন্তু সমাজে কি ক'ব? বিবাহিত পুৰুষ এজনলৈহে তোৰ ছোৱালীজনী বিয়া দিলিনে এইবুলি মোকে হাঁহিব। বাইদেউ! কোন? মালি! ৰবা গৈছো। মা, বৰিয়ে যদি মোক ত্যাগ কৰি ৰণৰ লগত বিয়াত বহিব পাৰে, মই কিয় নোৱাৰিম? ময়ো সাজু আছো আকৌ বিয়াত বহিবৰ কাৰণে। অৰ্চনাৰ ওচৰত তই খুব কন্দা কটা কৰিবি। তাৰপাছত? তাৰপিছত অৰ্চনা চক্ৰৱৰ্তী মোৰ ওচৰলৈ আহি কাকুতি মিনতি কৰিব আৰু মোৰ মান্তি হৈ
কিন্তু এটা শর্ত। শর্ত? কি শর্ত মা? বহুত অভিনয় কইলাম। এতিয়া মই অভিনয় করি। যেতিয়াৰে পৰা ভাল পোৱা কি বুজিছো, মনত কেৱল নিবিৰকে স্থান দি আহিছো। মোৰ সপোন আছিল মাহী এইখন ঘৰৰ বুৱাৰী হোৱাৰ, নিবিৰৰ পত্নী হোৱাৰ। কি কৰিলা তুমি? মই এই বিয়াত সন্মতি নিদিওঁ। কিন্তু তই অৰ্চনা চক্ৰৱৰ্তীৰ ওচৰলৈ গৈ কবি যে নিবিৰক তই খুব ভাল পাৱ, নিবিৰক তোক বিয়া কৰাবলৈ মন, আৰু অৰ্চনাৰ ওচৰত তই খুব কন্দা কটা কৰিবি। তাৰপিছত অৰ্চনা চক্ৰৱৰ্তী মোৰ ওচৰলৈ আহি কাকুতি মিনতি কৰিব আৰু মই মান্তি হৈ যাম। কিন্তু এটা চৰ্ত। চৰ্ত? কি চৰ্ত মা? সকলোবোৰ কৈ দিলে এই চাছপেঞ্চ ক'ত থাকিব? মা তুমিও যে মায়ে বিচাৰিছিল তই আমাৰ মাজত নাথাকিলেও তোৰ অংশ এটা যাতে থাকি যায়। বহুত অভিনয় কৰিলাম। এতিয়া মই অভিনয় কৰিম। পৰীয়ে যদি মোক ত্যাগ কৰি ৰণৰ লগত বিয়াত বহিব পাৰে, মই কিয় নোৱাৰিম? ময়ো সাজু আছো আকৌ বিয়াত বহিবৰ কাৰণে। মাহী, অ' তনয়া, আহা। মই জানো মায়ে কেতিয়াও এইখন বিয়াৰ বাবে মান্তি নহয়। যেতিয়াৰে পৰা ভাল পোৱা কি বুজিছো, মনত কেৱল নিবিৰকে স্থান দি আহিছো। মোৰ সপোন আছিল মাহী এইখন ঘৰৰ বোৱাৰী হোৱাৰ, নিবিৰৰ পত্নী হোৱাৰ। মই এইখন ঘৰৰ এটা অংশ হ'ব বিচাৰো মাহী। মই আৰু এবাৰ নিবিৰক হেৰুৱাব নিবিচাৰো। তুমি কিয় চিন্তা কৰিছা? তোমাৰ বিয়া নিবিৰৰ লগতেই হ'ব। তোমাৰ মা মোৰ সৰুৰে বান্ধৱী, মই জানো নহয় তাইক তাইক কেনেকৈ মান্তি কৰাব লাগে মই ভালকৈ জানো। তুমি এজাক কোমল রোদালি দুচকুতে পৰাচিতি কি, তুমি এজাক মিঠা জোনাকি আওখিত ধরা খাবতি, হেমে